ইয়াতকাতেই অমঙ্গল। এই কাজলে ঘৰ শেষ কৰি পেলাব। ইয়েছ, আণ্টিয়ে এইবোৰ মনত ভবাৰ পিছত কেতিয়াও কাজলক এখন ঘৰৰ বোৱাৰী কৰি নানে, আৰু তেতিয়া ময়ে হ'ম এইখন ঘৰৰ বোৱাৰী। কি চাই আছ এনেকৈ? মাৰক আগতে দেখা নাই নেকি? তই মই যোৱাৰ পিছত নিজৰ বেমাৰ আজাৰবোৰক অলপ গুৰুত্ব দিবি। কাও মানুহবোৰৰ ভিতৰত এগেইনষ্ট কৰিলে কাজলৰ ঘৰখনে বেছিকে কৰিব, সেইকাৰণে আমি সিহঁতৰ মুখামুখি নহওঁ। জংঘলত যদি বাঘে গজৰণি নামাৰে তেনেহ'লে আন জীৱ জন্তুবোৰ শান্তিত থাকে, সিহঁতৰ ভয় নালাগে। আমিও এতিয়া ঠাণ্ডা হৈ থাকিব লাগিব যাতে গাঁৱৰ মানুহবোৰে আমাৰ এগেইনষ্ট নহয়। ঠিকেই, তুমি সঁচা কথা কৈছা বাবা। এতিয়া সকলো মাৰ ওপৰত, জয় মা কালী, সকলোৰে ভাল হওক। কি হ'ল শৰ্মা দা, বহুদিন পিছত মোক মনত পেলালে। কামটোৱে মনত পেলাবলগীয়া। হাফ নে ফুল? হাফ। কোনোবা যদি পুৰণা শত্ৰু কওক একেবাৰে ওপৰত পঠাই দিম, তেতিয়া আৰু আপোনাৰ চিন্তা নাই। বেছি নহয়, আপোন মানুহ, অকণমান আঘাত পালেই হ'ল, ভয় খাব লাগে। হৈ যাব, নামটো ক'ব আৰু এড্ৰেছটো জনাই দিব মোক। অৰিন্দম বৰুৱা, আমাৰ পাব্লিকেশ্যনৰ মালিক। মালিককে যে একেবাৰে উঠাব বিচাৰি আছে, গোটেই সাম্ৰাজ্যখনে আপুনি ল'ব বিচাৰে নেকি? তইতো জানই মই যুগ হয় যুগ, মানুহৰ এনেকৈ তেজ খাওঁ যাতে মানুহে কমেই নাপায়। হৈ যাব আপোনাৰ কাম, আৰু বাকীখিনি আপুনি মোক ফোনত জনাই দিব। ঠিক আছে, এইটো এডভান্স। ঠিক আছে, অ'কে। কিমান কি যে কাম বাকী আছে নহয়, কোনফালে কি কৰিম একো ধৰিবকে পৰা নাই। ৰাতুল, অ ৰাতুল, বৈছো ৰ, এফালা কিয়নো চিঞৰি থাক? কি হ'ল? গাখীৰখিনি তয়ে খীৰাকে যা, মই এইবোৰ কাম কৰি গাখীৰ খীৰোৱালে পোৱালি আধা মৰা হ'ব। এই অঙিজনী গাখীৰ খীৰাব নোৱাৰো পায়, ইমান লঠিয়াই, সেইজনী গাখীৰ খীৰাই মই মৰিব নোৱাৰো দে। এতিয়া আলহী আগত লেঙেৰাই লেঙেৰাই খোজকাঢ়িলে তই অহেলাজ পাবি, ক'ব কইনা ককায়েকটো লেঙেৰা, নোৱাৰো মই। অভ্যাস কৰিলেহে পাৰিবি, নহ'লে আলহীয়ে লালচাহ খাব। আলহীক আকৌ লালচাহ কিয় খুৱাবি? হ'ব দে, মই চেষ্টা এটা কৰি চাওঁ বাৰু। আইতা, অ আইতা, সেই কোনযোৰ পিন্ধো কি কৰো একো বুজিয়ে পোৱা নাই। দেৰি, মই ঘৰৰ কামকে কৰিম নে তোৰ কাপোৰকে চাম, তই নিজে চাই ল'ব নোৱাৰ? এই নোৱাৰো কাৰণেতো কৈছো, চাই দিয়া না। এইযোৰকে পিন্ধিবি, এইযোৰটো খুব ভাল লাগিব। হয় দিয়া, বাকীখিনি মই থৈ ল'ম, ৰেডি হওঁ। আই ঐ ঐ এটা, মইতো কৈছিলো নে নাই ৰঙীজনীয়ে লাট মাৰে বুলি, দুই লাট মাৰিছে ইয়াত, ভাগ্য ভাল কঁকালত নেমাৰিলে। বৰকে দুখ পালি নেকি? আই কিয় দুখ নেপাম আকৌ, ল তই খিয়াবি যা, পোৱালিটো বান্ধি থৈ আহিছে নাই, মাক খাই আছে, যা। গাখীৰ পাম নে এতিয়া? গুচ। এ ৰাম, মই এনেহে কৈছিলো, মই দুখে পোৱা নাই, আইতাই সঁচা বুলি ভাবিলে, ইমান অকোৱা। মইতো কৈছিলো নে মৰম, চাহ এট লাষ্ট সকলোতে ভবামতে হ'ল। তাকেইতো, মোৰ মনটো যে কিমান ভাল লাগি আছে তোক কেনেকৈ বুজাম। যদিও মাহঁতৰ কাজলৰ কথাটো বুজোৱাত বহুত কষ্ট হ'ল, তথাপিও এই কষ্টবোৰ যেন কষ্ট যেন লগা নাই। যেতিয়াই মই কাজলক ফোন কৰিলোঁ মোৰ মনটো পাতল লাগিলে। চাহ, যিহেতু কাজলক তই মনৰ পৰা বিচাৰিছ, তেনেক্ষেত্ৰত সেইটোতো হ'ব লগা আছিলেই। কাজলে কথাটো জনাত কিমান যে ফূৰ্তি পাইছে। আমি যাম বুলি চাগে কাজলে ইমানবোৰ বস্তু ৰান্ধিছে, তাৰ একো ঠিক নাই। কাজলৈ ঘৰলৈ যাম, আহ। মোৰ গাৰ পৰা যে সকলো বেমাৰ চেমাৰ নোহোৱা হৈ গৈছে। আঁতৰিটো যাবই, মই যে বিশ্বাসে কৰিব পৰা নাছিলোঁ তই কাজলক ভাল পাবি বুলি। ভাবচোন ক'ত কেনেকৈ ভালপোৱা হৈ যায়,
যিটো ল'ৰা অসমৰ হাজাৰজনী ছোৱালীৰ ক্ৰাছ, সেই ল'ৰাটোৱে আন কাৰোবাক ক্ৰাছ ভাবি মনতে কষ্ট পাই আছে। ষ্ট্ৰেঞ্জ। কি কৰিবি, এই ভালপোৱা কাজলক দেখাৰ পৰাই হৈছে। শুন, এতিয়া বেছি লেকচাৰ মাৰিব নালাগে, সোনকালে ৰেডি হ'ব লাগে। ৰাতিটো কাজলৰ ঘৰত যাম বুলি টোপনি নাই, তথাপি মই কিমান ফ্ৰেছ। যা, তই ৰেডি হৈ ল, ময়ো ৰেডি হৈ তোৰ ওচৰলৈ। ঠিক আছে, মই কল কৰিম, আহি যাবি। যা, বাই বাই। মাও, তুমি মোক বিয়া দিছ নি? নে কাৰোবাৰ ঘৰত গৈ ঘৰ যোৱা হৈ থাকিমগে? ঠেঠেইডাল গুৱাহাটীত গৈ কেনেকৈ বা থাক, তই থকাত লগৰটোৱে ভাল পায় নে নাপায়, আৰু খোৱা বোৱাবিলাক ভাগ কেনেকৈ খায়। এৰু গুৱাহাটী এই কণ চিঞৰ এটা মাৰিলে পামহি। অ দাদা, এইবাৰ গৰমৰ বন্ধত কিন্তু মই তোৰ তাতে ফুৰিব যাম। এতিয়া প্লেনিং কৰিলি একেবাৰে, এতিয়া সেইবোৰ ভাবি থাকিব নালাগে দে। ফেচবুক চেচবুকবোৰ অকণমান বাদ দিবি, পঢ়া শুনাত মন দিবি। হ'ব দে। ঐ, হৈছে না? অঁ ৰ মা। পাৰ কৰা মই যাম। যা, কাজলৰ ঘৰত সোমাই মাত এটা লগাই যাবি। বাৰু। নিদিও দুখ কব খোজা কথাবোৰ বুকুতে গলি গল। বাছত উঠিয়ে ফোন এটা কৰিবি। অ দাদা, তোৰ বেগতে সৰু বস্তু এটা ভৰাই দিছো, গুৱাহাটী গৈ পাহে কিন্তু খুলি চাবি। উৎপাত নকৰিবি কিন্তু। হ'ব দে। সমাধি চকুৰুৱে ঢাকিলে জীৱনী। নহয় অ, এনিশাৰ মনটো বৰ ভাল অ, ইমান বুজি পায়। বুজি পায়। বেয়া লাগিছে মোৰ, তাই হাঁহি আছে যদিও মনত কষ্ট পাই আছে। জুনুই, বাহিৰলৈ গৈ আছো, আহি আপোনাৰ লগত কথা পাতিম দেই। হয় এনিশা, আংকেল আপোনালোক যাবলৈ ওলালে নেকি? আমি ৰেডি। আচলতে তোমাৰ লগত কথা পাতিবলৈ মোৰ লাজেই লাগি আছে, কিবা আনিজি লাগি আছে। তেনেকে কিয় ভাবিছে আংকেল? মইতো এইবোৰ একোৱে ভবা নাই, মৰমে কথাবোৰ এতিয়াই খুলি কৈ দিলে, ভালহে হ'ল। পিছত ক'লে যিবোৰ প্ৰব্লেম ক্ৰিয়েট হ'লহেঁতেন, এতিয়াতো সেইবোৰ একোৱে নহ'ল। মই সেইবোৰ বুজি পাই নিজক যিমান পাৰোঁ বুজাইছোঁ, দুখ বহুত লাগিছে, কিন্তু মৰমকতো মোৰ সুখৰ বাবে দুখ দিব নোৱাৰোঁ। আংকেল, আপোনালোকক যোৱাৰ আগত এবাৰ লগ পাম। ডেফিনেটলি লগ পাম। দাদা, যাবলৈ ওলালা? মই আকৌ ফাইল এটা এৰি থৈ গ'লো নহয়, সেইটোৱে নিবলৈ আহিলোঁ। যা। দাদা, কি হ'ল, কি চিন্তা কৰিছা? নহয় অ, এনিশাৰ মনটো বৰ ভাল অ, ইমান বুজি পায়।
বুঝি পাই বেয়ে লাগিছে মোর তাই হাঁহি আছে যদিও মনত কষ্ট পাই আছে হব দাদা এতিয়া মন বেয়া কৰিব নালাগে এটা ভাল কামত ওলাইছা গৈ আহক ঠিক আছে হব দে কেলে হব দে কেলে মই অলপমান আগলৈকে থৈ আহিম কেনে ঘৰৰ পৰা গুচি যাবগৈ যা এনেও ৰাতি হ'লে দিগদাৰ হ'ব এনে জেগা চেগা চিনি নাপাওঁ মই পাৰিম যা দে যা কোনো ঐ শুনচোন কি হৈছিলে কালি তোক বেয়াকে কৈছিলো মই এইবোৰ ধৰিয়ে থকা নাই তই গৈ গুৱাহাটীত ছেটেল হৈ ল তোৰ পিছে পিছে মৰি গৈ আছো আহিবি তই নোহোৱাকে এনেও মোৰ বেয়া লাগি থাকিব হেই ৰ এ ল এই পাগল নেকি মোৰ আছে আৰে ল তোৰ তাত মাহীৰে পেহীৰে নাই নহয় সহায় কৰিবলৈ হোৱা ধাৱলে দিছোঁ এইখিনি পইচাই গৈ তাত কিবা এটা ভাল কাম তাত সোমাই ল তাৰ পিছত মোলৈ দুগুণ পইচা পঠিয়াবি হ'ব দে যা জুনুই থাক পাৰ কৰা সময়ক কিদৰে সাঁচি থওঁ সাৰ পাব নিদিও দুখক ক'ব খোজা কথাবোৰ বুকুতে গলি গল যোন যেন তুমি হাতৰত মৌনতাই সাজিলে সপোনৰ সমাধি চকুৰুৱে ঢাকিলে জীৱনী দুহাতেৰে তুলি ললো খজতনে মই সাৱতি লোৱাল ফুলে হৃদয়ত তোমাক মই বহু যুগৰ বহু জনমৰ হে পাহ বুকুতে তোমাক পাব মোৰ সপোন এতিয়া দুচকু মৰম তুমি ৰেডি নে মই ৰেডি দেউতা মাৰে হাঁহিটোৱে চাই থাকিব বিচাৰো সদায় হাঁহি থাকিবা মা ৰেডি হ'লনে তনুজা অলপ আপছেট হৈ আছে আৰু মা বোলে বেলেগ এখন গাড়ীত মোৰ লগত যাব হয় নেকি তুমি অন্দাৱে মাক অলপ বুজাবা মা এনেকৈ থাকিলে মোৰো ভাল নালাগে হ'ব দিয়া আমি ওলাইছোঁ তোমালোক সোনকালে আহি থাকা যোৱা জালা গাড়ীখন ওলাইছে তই আহি যা চাবি যাতে কামটো ছাকচেছফুল হয় তুমি কিন্তু কাজলৰ ঘৰত গৈ মৰমৰ বিষয়ে একো বেলেগ কথা নক'বা আৰু এতিয়া তাইৰ লগত এংগেজমেণ্টটো ফিক্স কৰিম বুলি ভাবিছোঁ যেতিয়া মই বিচাৰিছোঁ তাই এনিশাৰ বিষয়ে একো কথাই গম নাপাওঁ কি হ'ল তুমি একো নোকোৱা হ'লা যে দালান ক কি
সাকসেস এ বরিয়া এটা তো জি বস্তু লাগে মই তাকেই দিম মই এক্সিডেন্ট লোকেশন পাই আছো কারণ মই হাফ হই খুতু বেজ হই জারু এক্সিডেন্ট তো ময়ে করিম আর হসপিটাল লৈ ময়ে লৈ যাম ইমান দেরিলৈকে অহা নাই আলহী আহিব বুলি আইতাই ফুলা লুচি বনাইছিলে যে এইবিলাক দেখোন শুকাই যাব এতিয়া ভাজিবোৰো ঠাণ্ডা হৈ যাব বহুত দেৰি হ'ল দেখোন আবেলি হ'ব এতিয়া মায়ে মোক খং কৰি আছে কিন্তু কাজলক লগ পোৱাৰ পিছত মাৰ সকলো খং ঠাণ্ডা হৈ যাব সেইটো মই জানো কাজল ছোৱালীজনী তেনেকুৱাও এবাৰ লগ পালে সকলোৰে ভাল লাগি যায় অ শৰ্মা অংকল কওক কি এক্সিডেণ্ট এয়া কেৱল আৰম্ভণিহে সেই ছোৱালীজনী যদি বোৱাৰী হৈ ঘৰলৈ সোমাবলৈ আহে তেতিয়াহ'লে আপুনি নিজে মিষ্টাৰ বৰুৱাৰ কণ্ডিশ্যনটো বৰ বিশেষ বেয়া নহয় বাট চৰি টু চে ডেট মিছেছ বৰুৱা নাও ইজ ইন কমা মৰম বহাচোন ধৈৰ্য ধৰা সকলো ঠিক হৈ যাব অ ভণ্টি আলহী যে ইমান দেৰিলৈকে অহা নাই আলহী আহিব বুলি আইতাই ফুলা লুচি বনাইছিলে যে এইবিলাক দেখোন শুকাই যাব এতিয়া ভাজিবোৰো ঠাণ্ডা হৈ যাব বহুত দেৰি হ'ল দেখোন আবেলিয়ে হ'ব এতিয়া তাকেইতো ফোনটোও উঠোৱা নাই কেতিয়া আহিব কি কৰিব এবাৰতো ফোন কৰি জনাব লাগে অঁ এই মানুহবোৰৰ বৰ ভেম একেবাৰে ফোনটো যে কিয় লগত থৈ বুজিয়ে নাপাওঁ আমাৰ দেখোন কাষ্টমাৰ কেয়াৰৰ পৰা ফোন আহিলেও দৰকাৰী কথা আছে বুলি ফোনটো উঠাও তাৰ পিছতহে কাটি দিওঁ তাকেইতো ফোনটো এবাৰ ৰিসিভ কৰি কথা পাতিলেনো কি পইচা খৰচ হ'ব চেহ ইমানবোৰ আয়োজন হৈছিল এতিয়া চব ঠাণ্ডা হৈ যাব এতিয়া উঠাইছেনে উঠাইছেনে অ' ভণ্টি উঠাইছেনে ৰ চোন উঠালে দেখোন হেল্ল' বুলি কমেই নাই উঠোৱা ফোন আইতাও খং কৰিব এতিয়া অঁ আৰু লুচিবোৰ লেৰেলি গৈছে দেখোন এতিয়া লেৰেলি যোৱা লুচিবোৰ মইহে খাব লাগিব উপায় নাই আৰু দে সি যেন বেয়াহে পাইছে খ
সকলো ফালে নিয়ম পুরনির তর জীবন পুরুলিয়ে কাজ বলিতে